একাদশ শ্রেণীর ইংরাজি পাঠ্যক্রমৰ মাই ইমপ্ৰেশ্যন অফ আসাম পাত্রি লেখক ভেৰিয়াৰ এলুইনৰ দ্বাৰা ৰচিত। তেওঁ অসমৰ প্ৰাকৃতিক দৃশ্যৰ সৌন্দৰ্যত নিচাগ্ৰস্ত হৈছিল। লেখকে অসমৰ জনসাধাৰণক ইয়াৰ পৰম্পৰাগত সংস্কৃতি, ৰীতি-নীতি, লোককাহিনী আৰু গীতমাতবোৰ সংৰক্ষণ কৰিবলৈ অনুৰোধ জনাইছে। নমস্কাৰ, মই দিগন্ত। আজি মই এই ভিডিঅ'টোত মাই ইমপ্ৰেশ্যন অফ আসাম পাত্রিৰ পৰা পৰীক্ষাৰ বাবে দৰকাৰী প্ৰশ্নোত্তৰবোৰ অসমীয়াত আলোচনা কৰিম। ইয়াৰ আগতে তোমালোকৰ ইংৰাজী পাঠ্যক্ৰমৰ আনবোৰ গল্প আৰু কবিতাৰ সাৰাংশৰ লগতে প্ৰশ্নোত্তৰ আলোচনা কৰি ভিডিঅ' বনাইছোঁ। তোমালোকে ভিডিঅ'বোৰ চাবা, ভাল লাগিলে তোমালোকৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা, মোৰ বহুত হেল্প হ'ব। বলা এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই পাঠটিৰ পৰা পৰীক্ষাত 2 বা 3 নম্বৰ থকা প্ৰশ্নৰ উত্তৰ লিখিবলৈ দিব, সেয়েহে মই ইয়াত আলোচনা কৰা প্ৰতিটো প্ৰশ্নতে 2 বা 3 নম্বৰকৈ থাকিব। কুৱেশ্যন নম্বৰ 1 চোৱা, হাউ ডাজ দ্য অথৰ ডেছক্ৰাইব দ্য পাৰ্চনেল ডেক'ৰেশ্যন অফ আসাম। এই প্ৰশ্নটোত 3 নম্বৰ থাকিব। প্ৰশ্নটোত কৈছে যে লেখকে অসমৰ ব্যক্তিগত সজ্জা কেনেদৰে বৰ্ণনা কৰে। উত্তৰটো হ'ব, লেখকে অসমৰ পাহাৰীয়া লোকসকলৰ ব্যক্তিগত সজ্জাক আশ্চৰ্যকৰ বুলি বৰ্ণনা কৰিছে। কাবুল আৰু কাছাছসকলে চৰাইৰ মৰম লগা নীলা পাখিৰ পৰা গাড়ীৰ বাবে কিছুমান অলংকাৰ তৈয়াৰ কৰে। তেওঁলোকে তেওঁলোকৰ সুন্দৰ সজ্জাৰ বাবে চৰাইৰ সুন্দৰ পাখি, প্ৰাকৃতিক শিল, কৰিমণি, ফুল ব্যৱহাৰ কৰে। লেখকে কাপোৰৰ সজ্জাটো আচৰিত হয়, যিয়ে বনৰীয়া ফুলৰ এক সমৃদ্ধ য'ত সকলো মিলে। কুৱেশ্যন নম্বৰ 2 চোৱা, হোৱাট আৰ দ্য থিংছ ডেট দ্য অথৰ লাভ ইন আসাম। এই প্ৰশ্নটোত 2 নম্বৰ থাকিব। প্ৰশ্নটোত কৈছে যে লেখকে অসমত কি কি বস্তু ভাল পায়। উত্তৰটো হ'ব, লেখকে অসমৰ সৌন্দৰ্য ভাল পাইছিল আৰু তেওঁ অসমৰ প্ৰাকৃতিক দৃশ্যৰ আনন্দত নিচাগ্ৰস্ত হৈছিল। তেওঁ মানুহৰ অনুগ্ৰহ আৰু আকৰ্ষণ ভাল পাইছিল, লগতে তেওঁ অসমৰ মানৱ সম্পৰ্ক, সৌজন্য, বন্ধুত্ব আৰু আতিথ্য দেখি আচৰিত হৈছিল। কুৱেশ্যন নম্বৰ 3, হোৱাট ইজ ভেৰিয়াৰ এলুইন চেয়িং টু দ্য পিপুল অফ আসাম হিল। এই প্ৰশ্নটো HS ফাৰ্ষ্ট ইয়েৰ 2015 আৰু 2017 এক্সামত আহিছিল আৰু 3 নম্বৰ থাকিব এই প্ৰশ্নটোত। প্ৰশ্নটোত কৈছে যে ভেৰিয়াৰ এলুইনে অসমৰ পাহাৰীয়া লোকসকলক কি কৈছে। উত্তৰটো হ'ব, ভেৰিয়াৰ এলুইনে কয় যে অসমৰ পাহাৰীয়া লোকসকল অতি আতিথ্যশীল আৰু বন্ধুত্বপূৰ্ণ, এইবোৰ জীৱনৰ সমৃদ্ধ মূল্যৰ সৈতে শস্য সিঁচা হয়। তেওঁলোকৰ জটিলতা আৰু কৃত্ৰিমতা আন লোকতকৈ কম। লগতে তেওঁ কয় যে ব্যক্তিগতভাৱে এই আতিথ্য বিশ্বৰ কেইখনমান ঠাই আৰু মানুহৰ দ্বাৰা পালন কৰা হয়। কুৱেশ্যন নম্বৰ 4, হোৱাট ডিড এলুইন নটিচ এবাউট আৱাৰ এটিটিউড টুৱৰ্ডছ ৱাইল্ড এনিমেলছ। এই প্ৰশ্নটো 2016 এক্সামত আহিছিল আৰু 2 নম্বৰ থাকিব। প্ৰশ্নটোত কৈছে যে বন্য জন্তুৰ প্ৰতি আমাৰ মনোভাৱৰ বিষয়ে এলুইনে কি লক্ষ্য কৰিছিল। উত্তৰটো হ'ব, ভেৰিয়াৰ এলুইনৰ মতে ভাৰতীয় লোকসকল বিদেশী লোকসকলৰ প্ৰতি যথেষ্ট আতিথ্যশীল আৰু বন্ধুত্বপূৰ্ণ, ইয়াৰ বিপৰীতে বন্য জন্তুবোৰৰ প্ৰতি বিপৰীত মনোভাৱ লক্ষ্য কৰিছিল। বন্য জন্তুৰ সুৰক্ষা সম্পৰ্কে মানুহবোৰ ভালদৰে অৱগত নহয় আৰু স্বীকাৰ কৰাটো এটা ডাঙৰ সমস্যা আছিল। কুৱেশ্যন নম্বৰ 5, হোৱাই ডাজ অথৰ ভেৰিয়াৰ এলুইন কল হিম এন এক্সট্ৰাঅৰ্ডিনেৰী ভিজিটৰ। এই প্ৰশ্নটো 2017 আৰু 2018 এক্সামত আহিছিল আৰু 2 নম্বৰ থাকিব। প্ৰশ্নটোত কৈছে যে লেখক ভেৰিয়াৰ এলুইনে তেওঁক কিয় এজন অসাধাৰণ দৰ্শনাৰ্থী বুলি কয়। উত্তৰটো চোৱা, লেখক ভেৰিয়াৰ এলুইনে কয় যে তেওঁ অসমলৈ এজন অগতানুগতিক ভ্ৰমণকাৰী আছিল কাৰণ তেওঁ অসমৰ জনজাতীয় আৰু পাহাৰীয়া লোকসকলক অতি বন্ধুত্বপূৰ্ণ আৰু আতিথ্যশীল পাইছিল। তেওঁলোকৰ এক সমৃদ্ধ আৰু ৰঙীন সংস্কৃতি আছে যাৰ দ্বাৰা লেখকজনে যথেষ্ট আকৰ্ষিত হৈছিল। কুৱেশ্যন নম্বৰ 6, হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন দি গেম চেংচুৰিজ অফ আফ্ৰিকা এণ্ড ইণ্ডিয়া। এই কুৱেশ্যনটো 2019 এক্সামত আহিছিল আৰু 3 নম্বৰ আছিল। প্ৰশ্নটোত কৈছে যে আফ্ৰিকা আৰু ভাৰতৰ খেল অভয়াৰণ্যৰ মাজৰ পাৰ্থক্য কি। উত্তৰটো চোৱা, পূব আফ্ৰিকাৰ খেল অভয়াৰণ্যত বন্যপ্ৰাণীবোৰ সুৰক্ষিত কিয়নো তাত এইবোৰ সফল কৰিবলৈ সকলোৱে সহযোগ কৰে আৰু বহুতো টকা ব্যয় কৰা হয়। আনহাতে লেখকৰ মতে অসমৰ অভয়াৰণ্যত বন্য জন্তুবোৰে সুৰক্ষিত অনুভৱ নকৰে আৰু ইয়াৰ সুৰক্ষা আৰু সফল কৰিবলৈ জনসাধাৰণে সহযোগ নকৰে। কুৱেশ্যন নম্বৰ 7, ইউ হেভ এ গ্ৰেট ট্ৰেজাৰ ডিয়াৰ, হোৱাট ট্ৰেজাৰ ইজ ভেৰিয়াৰ এলুইন ৰেফাৰিং টু এণ্ড হোৱাট ইজ হিজ ছাজেশ্যন এবাউট ট্ৰেজাৰ। এই কুৱেশ্যনটো 2019 আহিছিল আৰু 3 নম্বৰ আছিল। প্ৰশ্নটোত কৈছে যে আপোনালোকৰ তাত এক ডাঙৰ মূল্যৱান ধন আছে, ভেৰিয়াৰ এলুইনে কি ধনৰ কথা উল্লেখ কৰিছে আৰু এই ধনৰ বিষয়ে তেওঁৰ পৰামৰ্শ কি। উত্তৰটো হ'ব, ভেৰিয়াৰ এলুইনৰ মতে অসমত প্ৰাকৃতিক সৌন্দৰ্যৰ লগতে এক সমৃদ্ধ সংস্কৃতি আৰু পৰম্পৰা আছে। লেখকে ধন শব্দটোৰ সৈতে এইবোৰ কথা উল্লেখ কৰিছে
তেও পরামর্শ দিয়ে যে আমি এইবোৰক সহানুভূতিৰে অধ্যয়ন কৰা উচিত আৰু অবহেলা নকৰি সংৰক্ষণ কৰা উচিত শেখৰ প্ৰশ্ন দুটা পাঠ ভিত্তিক প্ৰশ্ন উত্তৰ আলোচনা কৰোতে অলপ দীঘলকৈ লিখিছিলোঁ পৰীক্ষা 3 নম্বৰ আছিল হে মই ইয়াত ছুটিকৈ লিখিছোঁ এই পাঠটিৰ পৰা দৰকাৰী প্ৰশ্ন উত্তৰবোৰ আলোচনা কৰিলোঁ আশা কৰিছোঁ তোমালোকেও বুজি পাইছা কিবা ডাউট থাকিলে কমেন্ট কৰিবা আৰু তোমালোকৰ ইংৰাজী পাঠ্যক্ৰমৰ কি কি পাঠৰ ভিডিঅ' বনাই এনেদৰে আলোচনা কৰিলে তোমালোক লাভৱান হবা মোক জনাবা এই ভিডিওটো যদি ভাল পাইছা লাইক কৰিবা বন্ধু বান্ধৱীৰ লগত শেয়ার কৰিবা আৰু ভিডিঅৰ নোটিফিকেশন পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিবা এই ভিডিওটো চোৱাৰ বাবে ধন্যবাদ নেক্সট ভিডিঅত লগ পাম